ৱেলকাম টু আসাম জব জিকে। আজি আমি প্ৰথম অসমীয়া বা অসমৰ প্ৰথম এই টপিকটোৰ পৰা অতি গুৰুত্বপূৰ্ণ 25টা প্ৰশ্ন আলোচনা কৰাৰ লগতে তাত ৰিলেটেড ইনফৰমেশ্যনখিনিও শ্বেয়াৰ কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব বুলি আশা ৰাখিলোঁ। আজিৰ প্ৰথম কুৱেশ্যন নম্বৰ 1, ভাৰতৰ সৰ্বোচ্চ ক্ৰীড়া সন্মান মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিলে? উত্তৰ, লাভলীনা বৰগোহাঁই। লাভলীনা বৰগোহাঁয়ে 2021 চনত ভাৰতৰ সৰ্বোচ্চ ক্ৰীড়া সন্মান মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটা লাভ কৰে আৰু তেওঁ এই বঁটা লাভ কৰা প্ৰথম অসমীয়া ৰূপে পৰিগণিত হৈছে। কুৱেশ্যন নম্বৰ 2, অলিম্পিকত পদক লাভ কৰা অসমৰ প্ৰথমগৰাকী ব্যক্তিজনৰ নাম কি? উত্তৰ, লাভলীনা বৰগোহাঁই। লাভলীনা বৰগোহাঁই অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন কৰা অসমৰ প্ৰথমগৰাকী মহিলা। মনত ৰাখিব, যোগ্যতা অৰ্জন কৰাও তেওঁ প্ৰথমগৰাকী অসমীয়া মহিলা। 2021 চনত অনুষ্ঠিত টকিঅ' 2020 গ্ৰীষ্মকালীন অলিম্পিকত তেওঁ মহিলাৰ ৱেল্টাৰৱেইট শ্ৰেণীত ব্ৰঞ্জৰ পদক লাভ কৰে আৰু সেইকাৰণে 2020 চনৰ অৰ্জুন বঁটাও লাভলীনাই লাভ কৰে। আনহাতে 2021 চনত ভাৰতবৰ্ষৰ সৰ্বোচ্চ ক্ৰীড়া সন্মান মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটা লাভলীনা বৰগোহাঁয়ে লাভ কৰে। আৰু লাভলীনা বৰগোহাঁয়ক 2021 চনত অসম চৰকাৰে অসম সৌৰভ বঁটাও প্ৰদান কৰে। কুৱেশ্যন নম্বৰ 3, উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ মৰ্যাদা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিলে? উত্তৰ, হলিৰাম ডেকা। হলিৰাম ডেকা উচ্চ ন্যায়ালয় বা হাইকোৰ্টৰ মুখ্য ন্যায়াধীশৰ মৰ্যাদা লাভ কৰা প্ৰথমজন অসমীয়া। 1948 চনত গুৱাহাটীত উচ্চ ন্যায়ালয় স্থাপন হয়। মনত ৰাখিব, 1948 চনত গুৱাহাটীত উচ্চ ন্যায়ালয় স্থাপন হয় আৰু এই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমগৰাকী পঞ্জীয়ক ৰূপে হলিৰাম ডেকাই নিযুক্তি লাভ কৰিছিলে। গতিকে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমগৰাকী পঞ্জীয়ক কোন আছিলে? হলিৰাম ডেকা। 1961 চনত প্ৰথমগৰাকী অসমীয়া হিচাপে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য আসনত অধিষ্ঠিত হৈছিলে হলিৰাম ডেকা আৰু সেইকাৰণে উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ মৰ্যাদা লাভ কৰা প্ৰথমজন অসমীয়া আছিলে হলিৰাম ডেকা। কুৱেশ্যন নম্বৰ 4, ভাৰতৰ এ দলত অন্তৰ্ভুক্ত হোৱা অসমৰ প্ৰথম ক্ৰিকেটাৰজন কোন আছিলে? উত্তৰ, জাবেদ জামান। কুৱেশ্যন নম্বৰ 5, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথমজন অসমীয়াৰ নাম কি? উত্তৰ, ৰঞ্জন গগৈ। ভাৰতৰ উচ্চতম ন্যায়ালয় বা সুপ্ৰিম কোৰ্টৰ প্ৰথম মুখ্য ন্যায়াধীশ আছিল এইচ জে কানিয়া। হৰিলাল জেকুচুন্দাস কানিয়া আছিলে ভাৰতৰ সুপ্ৰিম কোৰ্টৰ ফাৰ্ষ্ট চীফ জাষ্টিচ বা প্ৰথম মুখ্য ন্যায়াধীশ। আনহাতে ৰঞ্জন গগৈ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথমজন অসমীয়া আছিলে আৰু ৰঞ্জন গগৈ উচ্চতম ন্যায়ালয়ৰ 46তম মুখ্য ন্যায়াধীশ হৈছিলে। আনহাতে বৰ্তমান উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ নাম হৈছে এন বি ৰমনা। কুৱেশ্যন নম্বৰ 6, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথম অসমীয়াজনৰ নাম কি আছিলে? উত্তৰ, ডক্টৰ ফকৰুদ্দিন আলী আহমেদ। আনহাতে ভাৰতবৰ্ষৰ প্ৰথম ৰাষ্ট্ৰপতিজনৰ নাম আছিলে ৰাজেন্দ্ৰ প্ৰসাদ আৰু ফকৰুদ্দিন আলী আহমেদ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথম অসমীয়া আছিলে আৰু ফকৰুদ্দিন আলী আহমেদ ভাৰতবৰ্ষৰ পঞ্চমজন ৰাষ্ট্ৰপতি আছিলে। আনহাতে ভাৰতৰ বৰ্তমানৰ ৰাষ্ট্ৰপতিৰ নাম হৈছে ৰামনাথ কোবিন্দ। কুৱেশ্যন নম্বৰ 7, অলিম্পিক গেমছত অংশগ্ৰহণ কৰা প্ৰথমজন অসমীয়া কোন আছিলে? উত্তৰ, তালিমেৰণ আও। আৰু তালিমেৰণ আও লণ্ডন অলিম্পিক 1948ত অংশগ্ৰহণ কৰিছিলে। কুৱেশ্যন নম্বৰ 8, এছিয়ান গেমছত সোণৰ পদক বিজয়ী প্ৰথম অসমীয়া ব্যক্তিজনৰ নাম কি? উত্তৰ, ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱা 1966 চনৰ বেংককত অনুষ্ঠিত এছিয়ান গেমছত 800 মিটাৰ দৌৰত সোণৰ পদক অৰ্জন কৰিছিলে আৰু এছিয়ান গেমছত সোণৰ পদক অৰ্জন কৰা তেওঁ প্ৰথমজন অসমীয়া ৰূপে পৰিগণিত হৈছিলে আৰু সেই বছৰে অৰ্থাৎ 1966 চনত তেওঁক অৰ্জুন বঁটাৰে সন্মানিত কৰা হৈছিলে। তেওঁ হৈছে অৰ্জুন বঁটা বিজয়ী প্ৰথম অসমীয়া। নেক্সট কুৱেশ্যন নম্বৰ 9, অৰ্জুন বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিলে? উত্তৰ, ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱাক 1966 চনত অৰ্জুন বঁটাৰে সন্মানিত কৰা হয় আৰু তেওঁ হৈছে অৰ্জুন বঁটা বিজয়ী প্ৰথম অসমীয়া। কুৱেশ্যন নম্বৰ 10, অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা খেলুৱৈৰ নাম কি? উত্তৰ, মনালিছা বৰুৱা মেহতা। মনালিছা বৰুৱা মেহতা হৈছে অসমৰ এগৰাকী টেবুল টেনিছ খেলুৱৈ। 1987 চনত মনালিছা বৰুৱাই অৰ্জুন বঁটা লাভ কৰিছিলে আৰু অৰ্জুন বঁটাৰে সন্মানিত তেখেত হৈছে দ্বিতীয় অসমীয়া। আমি ইতিমধ্যে পাইছোঁ ভোগেশ্বৰ বৰুৱা হৈছে প্ৰথম অসমীয়া।
আনহাতে মনালিছা বৰুৱা মেহতা হৈছে অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা। কুৱেশ্যন নম্বৰ 11, প্ৰথম অসমীয়া ৰাজ্যপাল কোন আছিলে? উত্তৰ বিষ্ণুৰাম মেধি। বিষ্ণুৰাম মেধি গোপীনাথ বৰদলৈৰ মন্ত্ৰীসভাত বিত্ত আৰু ৰাজহ মন্ত্ৰী আছিলে আৰু গোপীনাথ বৰদলৈৰ মৃত্যু হৈ যোৱাৰ ফলত দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী হৈছিলে বিষ্ণুৰাম মেধি। আৰু বিষ্ণুৰাম মেধি তামিলনাডুৰ ৰাজ্যপাল পদতো আছিলে আৰু ৰাজ্যপাল হোৱা তেওঁ প্ৰথমগৰাকী অসমীয়া ব্যক্তি আছিলে। কুৱেশ্যন নম্বৰ 12, সংগীত নাটক একাডেমীৰ অধ্যক্ষ হোৱা প্ৰথম অসমীয়া ব্যক্তিজন কোন আছিলে? উত্তৰ ডক্টৰ ভূপেন হাজৰিকা। ডক্টৰ ভূপেন হাজৰিকা সংগীত নাটক একাডেমীৰ অধ্যক্ষ পদ লাভ কৰোঁতা প্ৰথমগৰাকী অসমীয়া ব্যক্তি আছিল। ইয়াৰ উপৰিও অসম ৰত্ন বঁটা লাভ কৰোঁতা তেওঁ প্ৰথমগৰাকী অসমীয়া ব্যক্তি আছিল। ইয়াৰ উপৰিও দাদাচাহেব ফাল্কে বঁটা লাভ কৰোঁতা তেওঁ প্ৰথমগৰাকী অসমীয়া ব্যক্তি আছিল। গতিকে মনত ৰাখিব, সংগীত নাটক একাডেমী, অসম ৰত্ন বঁটা আৰু দাদাচাহেব ফাল্কে বঁটা, এই গোটেইকেইটা বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া ব্যক্তি আছিলে ডক্টৰ ভূপেন হাজৰিকা। ইয়াৰ উপৰিও ডক্টৰ ভূপেন হাজৰিকাই কিছুদিন গুৱাহাটী বিশ্ববিদ্যালয়ত অধ্যাপনা কৰিছিল। এই পইণ্টটো ইম্পৰ্টেণ্ট হয়, কেইবাবাৰো এক্সামত সুধিছে যে ডক্টৰ ভূপেন হাজৰিকা ক'ত অধ্যাপনা কৰিছিল। মনত ৰাখিব, গুৱাহাটী বিশ্ববিদ্যালয়ত কিছুদিনৰ কাৰণে অধ্যাপনা কৰিছিল। ইয়াৰ উপৰিও 1967 চনতে নাওবৈচা সমষ্টিৰ পৰা ডক্টৰ ভূপেন হাজৰিকা বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। আৰু 1993 চনত শিৱসাগৰত অনুষ্ঠিত হোৱা অসম বিধানসভাৰ 59তম অধিৱেশনৰ সভাপতিৰ আসনো শুৱানি কৰিছিল ডক্টৰ ভূপেন হাজৰিকাই। কুৱেশ্যন নম্বৰ 13, PhD ডিগ্ৰী লাভ কৰোঁতা প্ৰথমজন অসমীয়াৰ নাম কি? উত্তৰ ডক্টৰ মহিদুল ইছলাম বৰা। আৰু মহিদুল ইছলাম বৰাই 1930 চনত লণ্ডন বিশ্ববিদ্যালয়ত গৱেষণা কৰি PhD ডিগ্ৰী লাভ কৰিছিলে। ইয়াৰ উপৰিও 1940 চনৰ যোৰহাটত বহা অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতি হিচাপে নিৰ্বাচিত হৈছিল মহিদুল ইছলাম বৰা। কুৱেশ্যন নম্বৰ 14, প্ৰথম অসমীয়া স্নাতক আৰু ICS বিষয়া কোন আছিলে? উত্তৰ আনন্দৰাম বৰুৱা। আনন্দৰাম বৰুৱা সংস্কৃত ভাষাৰ এজন বিদগ্ধ পণ্ডিত আছিলে যদিও আনন্দৰাম বৰুৱাই অসমীয়া ভাষাত কোনো গ্ৰন্থ লিখা নাছিলে। আনন্দৰাম বৰুৱা অসমৰ প্ৰথম গ্ৰেজুৱেট আছিলে আৰু অসমৰ প্ৰথম অধিবক্তা, প্ৰথম বেৰিষ্টাৰ আৰু অসমৰ প্ৰথম অসমীয়া প্ৰশাসনিক বিষয়া আছিলে। ইণ্ডিয়ান চিভিল ছাৰ্ভিচ পাছ কৰা তেওঁ প্ৰথম অসমীয়া ব্যক্তি আছিলে। কুৱেশ্যন নম্বৰ 15, অসমৰ প্ৰথম ৰঙীন চলচ্চিত্ৰখনৰ নাম কি? উত্তৰ ভাইটি। 1972 চনত মুক্তিপ্ৰাপ্ত ভাইটি হৈছে অসমৰ প্ৰথম ৰঙীন চলচ্চিত্ৰ আৰু এই চলচ্চিত্ৰখন পৰিচালনা কৰিছিল কমল নাৰায়ণ চৌধুৰীয়ে। কুৱেশ্যন নম্বৰ 16, ডাক টিকটত স্থান পোৱা প্ৰথমজন অসমীয়া কোন আছিলে? উত্তৰ লক্ষ্মীনাথ বেজবৰুৱা। ডাক টিকটত স্থান পোৱা প্ৰথমজন অসমীয়া আছিলে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা। আমি জানো সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধিও প্ৰদান কৰা হৈছিলে আৰু এই ৰসৰাজ উপাধিটো কোনে প্ৰদান কৰিছিলে? কেইবাবাৰো এক্সামত এই বিষয়ে সুধিছে, গতিকে মই ইয়াতে দি দিছোঁ যে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাক নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে ৰসৰাজ উপাধি প্ৰদান কৰিছিলে। ইয়াৰ উপৰিও লক্ষ্মীনাথ বেজবৰুৱা 1909 চনত বাহী আলোচনীৰ প্ৰতিষ্ঠা কৰিছিলে আৰু এই বাহী আলোচনীৰ প্ৰতিষ্ঠাপক সম্পাদক আছিলে লক্ষ্মীনাথ বেজবৰুৱা। আৰু দুটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে যে লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম আছিলে কৃপাপৰ বৰুৱা আৰু লক্ষ্মীনাথ বেজবৰুৱা ৰচিত একমাত্ৰ উপন্যাসখনৰ নাম হৈছে পদুম কুঁৱৰী। একমাত্ৰ উপন্যাস কাৰণে মই দি দিছোঁ, আপোনালোকে মনত ৰাখিব, এক্সামত সুধিব পাৰে। কুৱেশ্যন নম্বৰ 17, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমজন উপাচাৰ্য কোন আছিলে? উত্তৰ কৃষ্ণকান্ত সন্দিকৈ। 1930 চনত কৃষ্ণকান্ত সন্দিকৈয়ে জগন্নাথ বৰুৱা মহাবিদ্যালয় বা জেবি কলেজ স্থাপন কৰিছিল আৰু এই জেবি কলেজৰ প্ৰতিষ্ঠাপক অধ্যাপক ৰূপে নিজৰ কৰ্মজীৱন আৰম্ভণি কৰিছিল। আৰু তাৰপিছত কৃষ্ণকান্ত সন্দিকৈয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য হিচাপে নিযুক্তি লাভ কৰিছিলে আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে 9 বছৰ কাৰ্যকাল কৰিছিলে। কুৱেশ্যন নম্বৰ 18, জাতীয় কংগ্ৰেছৰ সভাপতি হোৱা প্ৰথমজন অসমীয়া কোন আছিলে? উত্তৰ দেৱকান্ত বৰুৱা। দেৱকান্ত বৰুৱাই অসমৰ বিধানসভাৰ পৰাও নিৰ্বাচিত হৈছিল। ইয়াৰ উপৰিও লোকসভা আৰু ৰাজ্যসভা গোটেইকেইটাতে নিৰ্বাচিত হৈছিলে আৰু 1962 পৰা 1967 চনলৈ অসমৰ শিক্ষামন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল দেৱকান্ত বৰুৱা। আৰু 1970 চনত বিহাৰৰ ৰাজ্যপালো হৈছিল দেৱকান্ত বৰুৱা। ইয়াৰ উপৰিও 1974 চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি হিচাপে নিৰ্বাচিত হৈছিল দেৱকান্ত বৰুৱা।
আৰু সেইকাৰণে জাতীয় কংগ্ৰেছৰ সভাপতি হোৱা প্ৰথমজন অসমীয়া আছিলে দেৱকান্ত বৰুৱা। কুৱেশ্যন নম্বৰ 19, সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথমগৰাকী অসমীয়া মহিলাৰ নাম কি? উত্তৰ নলিনীবালা দেৱী। নলিনীবালা দেৱী অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি আছিলে, মনত ৰাখিব। অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি আছিলে নলিনীবালা দেৱী। আৰু অলকানন্দ কাব্যগ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে আৰু সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথমগৰাকী অসমীয়া মহিলাৰূপে পৰিগণিত হৈছিলে। ইয়াৰ উপৰিও নলিনীবালা দেৱী প্ৰথম মহিলা সাহিত্যিক পেঞ্চনাৰ আছিলে, মনত ৰাখিব। প্ৰথম মহিলা সাহিত্যিক পেঞ্চনাৰ হৈছে নলিনীবালা দেৱী। কুৱেশ্যন নম্বৰ 20, অসমৰ প্ৰথমগৰাকী মহিলা IPS কোন আছিলে? উত্তৰ য়ামিন হাজৰিকা। কুৱেশ্যন নম্বৰ 21, অসমৰ প্ৰথমগৰাকী মহিলা IAS বিষয়া কোন আছিলে? উত্তৰ পাৰুল দাস। পাৰুল দেৱী দাস হ'ল অসমৰ প্ৰথমগৰাকী মহিলা IAS বিষয়া আৰু 2021 চনৰ 26 এপ্ৰিল তাৰিখে কোভিড আক্ৰান্ত হৈ পেলাই পাৰুল দাসৰ মৃত্যু হৈছিলে। কুৱেশ্যন নম্বৰ 22, অসমৰ প্ৰথম উচ্চ ন্যায়ালয়ৰ মহিলা ন্যায়াধীশগৰাকীৰ নাম কি? উত্তৰ মীৰা শৰ্মা। কুৱেশ্যন নম্বৰ 23, অসমৰ প্ৰথমগৰাকী মহিলা SCS বিষয়াজনৰ নাম কি? উত্তৰ সুচিব্ৰত ৰায় চৌধুৰী। কুৱেশ্যন নম্বৰ 24, প্ৰথম অসমীয়া মহিলা চিকিৎসক কোন আছিলে? উত্তৰ ডাক্তৰ ৰজনী প্ৰভা শইকীয়া। কুৱেশ্যন নম্বৰ 25, প্ৰথম অসমীয়া মহিলা স্নাতক কোন আছিলে? উত্তৰ সুখলতা দুৱৰা আৰু সদালতা দুৱৰা। গতিকে আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, যদিহে ভাল পাইছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।